हेलो दोस्तों, मेरे चैनल एमएस स्टूडियो को सब्सक्राइब कीजिए और बेल नोटिफिकेशन को क्लिक कीजिए, लाइक और शेयर भी कीजिए। हेलो दोस्तों, आजिर भिडिओ टपिक तो हल नॉइज डीएलएडर आपुनार स्टाडी सेंटर तो कोनटू आपुनी केनेदरे जानिब। सक अति सहजे आपुनी आपुनार स्टाडी सेंटर तो चाब पारे। हेया लय आजिर मैं भिडिओ तो बनाइछु। बहुते मुक कमेंट करिছিল। आपुनार रेफारेंस नम्बर दी आपुनी निजे आपुनार स्टाडी सेंटर तो चाब पारे। एतियाলৈকে যদি মোৰ চেনেলটো আপুনি সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি লওক। এনে ধৰণৰ ভিডিও মই সদায় আপলোড কৰি থাকো আৰু বেল নটিফিকেশনটো সেভ কৰি ল'ব। ইয়াৰ পিছত মই যেটো ভিডিও আপলোড কৰিম যাতে আপুনি তাৰ নটিফিকেশন পায়। আজি অলপ নইজৰ প্ৰবলেম আছে সাউণ্ডত, তাৰ বাবে মই দুঃখিত। আপোনাৰ ক্ৰোম ব্ৰাউজাৰত গৈ আপুনি টাইপ কৰিব dled noise.ac.in সার্চ কৰিব। সার্চ কৰাৰ পিছত এনেকুৱা ইন্টাৰফেস আহিব। ডিপ্লোমা ইন এলিমেন্টাৰী এডুকেশ্যন dled noise তাত ক্লিক কৰিব। সক এনেধৰণৰ ইন্টাৰফেস আহিব। টিচাৰ সেকশন যেটো তাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এটা সক 3 নম্বৰ যেটো আছে টু নো ইউৰ এলটেড স্টাডি সেন্টাৰ ক্লিক হিয়াৰ। स्टाडी सेंटर जेटू क्लिक हियर আছে তাত ক্লিক কৰিব। তাত বিচাৰিব আপোনাৰ ৰেফারেন্স নাম্বাৰটো দি দিব। মই এটা ডেমো দেখাইছো। এটা ৰেফারেন্স নাম্বাৰ দিছো। সাবমিটত ক্লিক কৰিব। সক এনেদৰে আহিব। এনৰোলমেন্ট নাম্বাৰ, নেম, ফাদার নেম, মাদার নেম, স্টাডি সেন্টার কোড, স্টাডি সেন্টার নেম। সক স্টাডি সেন্টার নেমটো আহা নাই, আপডেট দিয়া নাই, দি দিব। কিন্তু স্টাডি সেন্টার কোডটো দিয়া আছে। আপুনি কোডটো দি আপোনাৰ স্টাডি সেন্টার কোনটো হেতু আপুনি চাব পাৰিব। আপোনাৰ ডিস্ট্ৰিক্টৰ যেটো স্টাডি সেন্টাৰৰ লিষ্ট চাব, তাত গৈ আপোনাৰ এই কোড নাম্বাৰটো মিলাই চাব। এই কোড নাম্বাৰৰ ভিতৰত কোনটো স্টাডি সেন্টাৰ পৰে হেতুৱে আপোনাৰ স্টাডি সেন্টাৰ। ইয়াত নিদিলে আপুনি তেনেকৈ চাব পাৰে। মই আপোনালোকক দেখুৱাই দিছো কেনেদৰে চাব পাৰিব। এটো চাওক, এটোৰ কোড নাম্বাৰটো হ'ল 4718100042। মই চাব এটো দেখুৱাই দিছো। ইয়াৰ স্টাডি সেন্টাৰ নেমটো কি হ'ব। আপোনাৰ স্টাডি সেন্টাৰ কোডটো লিখি লৈ আপুনি স্টাডি সেন্টাৰ কৰ্নাৰ তাত ক্লিক কৰিব। সক আহিব এনেদৰে ইন্টাৰফেস এটা আহিব। 2 নম্বৰত আছে শিডিউলিং অফ দ্য
PCP তাত ক্লিক কৰিব এটো অলপ তলত গৈ চাব for the details তাত ক্লিক কৰিব select state আপুনি ষ্টেটটো সিলেক্ট কৰিব পাছত ডিস্ট্ৰিক্ট সিলেক্ট কৰিবলৈ ক'ব ডিস্ট্ৰিক্টটো সিলেক্ট কৰিব মই আপোনালোকক এটা ডেমো দেখুৱাই আছো এটো চাওক তাত ষ্টাডি সেন্টাৰৰ নেমটো দিয়া নাছিল কিন্তু আমি এনেদৰে চাব পাৰি এটো চাওক হেতু আছিল 4718100042 এটো চাওক ৰহা এসএস স্কুল নগাঁও আসাম কোঅৰ্ডিনেটৰ নেম শ্ৰীমতী ৰুমি বৰদলৈ ফোন নম্বৰটো কন্টাক্ট নম্বৰটো দি দিছে আৰু ইমেইল আইডিটো দি দিছে এনেদৰে যদি আপোনাৰ ষ্টাডি সেন্টাৰৰ নেমটো দিয়া নাই আপুনি এনেদৰে চাব পাৰিব এতিয়া বহুত আপডেট দিয়া বাকি আছে অলপ সময় ল'ব চিন্তা কৰিব নালাগে আপুনি এনেদৰে চাব পাৰে মই এটা ডেমো দেখুৱাইছো যদি এই ভিডিওটো আপোনালোকৰ ভাল লাগিছে তেতিয়ালে লাইক